নমস্কার সর্বদাস ইতিমধ্যে রাজ্যের এশ গৰাকী কর্মচারীর স্বেচ্ছামূলক অবহরের পিছত পুনরায় তিনশগ কর্মচারী বিচাৰিছে স্বেচ্ছামূলক অবহর হয় সর্বদাস আমি এই গুরুত্বপূর্ণ খবরটি জানি লম তার আগতে আপনাদের একটা অনুরোধ অনুগ্রহ করে আপনাদের আমার এই ভিডিওটি লাইক শেয়ার করব কারণ আপোনালোকৰ একটা লাইক আর একটা শেয়ার দেখেছে আমার পরিশ্রমের ফল আর নতুন করে অহা সার্বদাস আমার এই চেনেলটো সাবস্ক্রাইব করে লব সর্বদাস অসম চৰকাৰে দুহেজাৰ তেইছ চৌব্বিছ বিত্তীয় বৰ্ষৰ বাজেটত কৰ্মচাৰীৰ স্বেচ্ছামূলক অৱসৰৰ বাবে এসত্তৰ কোটি টকা ধাৰ্য কৰিছে মূল কথাটো এইখিনিতে যে বিছ পঁচিছ বছৰ সেৱা আগবঢ়াই অসম পৰিবহণ নিগমৰ এশ বত্ৰিছগৰাকী কৰ্মচাৰীয়ে ইতিমধ্যে স্বেচ্ছামূলক অৱসৰ লৈছে আৰু তেওঁলোকৰ বহুতৰে একাউণ্টত টকা জমা হৈ গৈছে আৰু অসম চৰকাৰৰ তেইছ চৌব্বিছ বিত্তীয় বৰ্ষৰ বাজেটৰ পিছতে পুনৰাই এই পৰিবহণ নিগমৰ তিনিশগৰাকী কৰ্মচাৰীয়ে স্বেচ্ছামূলক অৱসৰ বিচাৰিছে যদি এইসকল কৰ্মচাৰীক অসম চৰকাৰে স্বেচ্ছামূলক অৱসৰ দিয়ে তেন্তে এই বিভাগটোত পাঁচশগৰাকী মানুহে নিয়মীয়া কৰ্মচাৰী থাকিব পৰিবহণ বিভাগত এই পাঁচশ কৰ্মচাৰীৰ বাহিৰে যিসকল কৰ্মচাৰী আছে সেই কৰ্মচাৰীসকল হৈছে ঠিকাবিত্তিক সেয়েহে ঠিকাবিত্তিক কৰ্মচাৰীসকলে চৰকাৰক দাবী জনাইছে যে যিহেতু পৰিবহণ বিভাগৰ বহু কৰ্মচাৰীয়ে ইতিমধ্যে স্বেচ্ছামূলক অৱসৰ লৈছে গতি চাকৰিটো অতি শীঘ্র নিয়মীয়করণ করবেন বলে চৰকাৰক দাবি জানাইছে যদি এই স্বেচ্ছামূলক অবসর গ্রহণ করা কর্মচারী সকল খালি পথ সমূহ ঠিকাভিত্তিক কর্মচারী সকল নিযুক্ত নকরে তেলকে ভবিষ্যৎ গঢ়ি আন্দোলন বুলি তুলব এই পেপারের যোগে অবগত করে গতি হকল এ নিশ্চয় এটা অতি গুরুত্বপূর্ণ খবর হে হে অনুগ্রহ করে আপনাদের আমার এই ভিডিওটি লাইক শেয়ার করব কারণ আপোনালোকৰ লাইক আর শেয়ার এসেছে আমার পরিশ্রমের ফল আৰু নতুনকৈ অহা স্বদেশাসকলে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব